নমস্কাৰ ভিউৱাৰ্ছ, মই অপৰাজিতা আপোনালোকক স্বাগতম জনাইছোঁ মোৰ আজিৰ ভিডিঅ'টিলৈ। আজি লৈ আহিছোঁ টিলিঙা মন্দিৰৰ এটা ভিডিঅ', সৰু ভিডিঅ' হয়। মন্দিৰ চন্দিৰ সকলোবোৰ বন্ধ আছে, বন্ধ থকাৰ পিছতো মানুহে কিদৰে তাত গৈ পিনি কৰিছে, প্ৰাৰ্থনা কৰিছে, নিজৰ নিজৰ মনোকামনাৰ কথা লৈ পিনি চাকি দিছে, তাৰে এইটো ভিডিঅ' হয়। আমি সকলো এনেকৈ ওলাই গৈছিলোঁ, ইণ্টাৰ ডিষ্ট্ৰিক্ট বন্ধ হৈ আছিল, কিন্তু তথাপি যিহেতু ডিব্ৰুগড়ৰ ওচৰতে একেবাৰে লাগি থকা টিলিঙা মন্দিৰ, সেইটো কোণে আমাক এলাউ কৰিলে। সেয়া বাৰ ছোৱালীজনী, ল'ৰাটো আৰু মোৰ ইহঁত দুজনী, আমি হাজবেণ্ডৰ লগত একেলগে গ'লোঁ। আৰু এয়া চাওকচোন, পৰিৱেশটো ইমান ধুনীয়া নহয়, ইমান ধুনীয়া ভিডিঅ' অকণমান কৰিলোঁ। আৰু দুইফালে মানে বাগানৰ মাজে মাজে ৰাস্তা, আৰু দেখিছেনে সেউজীয়াটো ইমান ধুনীয়া, কোমলীয়া সেউজীয়াটো দেখি একদম মন চন ভাল লাগি যোৱা। আৰু এনেকৈ বহুত ভাল লাগে দেই, এনেকৈ মই বহুত সময় বহি থাকিব পাৰিম। কিন্তু বতৰটো এনেকুৱা, যাওঁতে পুৰা বৰষুণ বৰষুণ, আধা ৰাস্তাত বৰষুণ নাই, আকৌ অলপ বৰষুণ, আকৌ আধা নাই, এনেকুৱা টাইপখিনি পুৰা খোলা আছে। আৰু গেট কিন্তু বন্ধ দেই, মন্দিৰৰ গেট বন্ধ, সেয়া চাওকচোন। আৰু আমি এতিয়া যোনখিনি ভিডিঅ' আছে তাতে আমি অলৰেডি চাকি তাকি জ্বলাই আজৰি, আৰু গাড়ীখন নতুনকৈ কিনাৰ পিছত ওলাই যোৱাই নাছিলোঁ। চ' তাতে অকণমান ধূপ চাকি এনেকৈ দি অলপ মনটো সান্তনা দিলোঁ। আৰু অকল আমিয়ে নহয়, এনেকৈ বহুতে নিজৰ মনত যাৰ গুল ঠুগুল লাগি আছে বা কিবা মানে পাতলাবলৈ বিচাৰে ন, চাকি তাকি দি মেলি ভগৱানক, তো তেনেকৈ বহুত মানুহ হৈছে। আৰু এতিয়া শাওন সোমালে যেতিয়া আৰু ভিৰ হ'বই, সোমবাৰে সোমবাৰে আৰু ভিৰ হ'ব। আৰু বাহিৰত সকলো সুবিধা দিছে, মই সেইকাৰণে ভিডিঅ'টো আপলোড কৰিলোঁ। ইয়াতে পাথৰ চাথৰ এনেকৈ দিয়া আছে, আপুনি নাৰিকল চাৰিকল যদি উচৰ্গা কৰে তেতিয়াহ'লে পাথৰটোত ভাঙি আধা ফাল তাত দি দিলে এনেকুৱা টাইপৰ সুবিধা আছে। টিলিঙা যদি কোনোবাই বান্ধিবলৈ ভাবি আছিলে যে বান্ধিবলগীয়া হৈ আছে, তো তেওঁলোকেও বাহিৰত হ'লেও বান্ধিব পাৰে। মনোকামনা যদি কোনোবাই নতুনকৈ ৰাখিছে বা কিবা কৰিম ভাবিছে, তো বাহিৰৰ পৰাই এনেকৈ সূতা বান্ধিব পৰাই, দেখিছেনে ফটোখনৰ পিছফালে। এয়া চাওক, ঢেৰ টিলিঙা, টিলিঙা মন্দিৰত টিলিঙা থাকিবই, এইবিলাক একদম অতীজৰ চিন। আৰু বহুত দৰিদ্ৰ লোকো এনেকৈ বহি থাকে, আপোনালোকৰ দান দক্ষিণা থাকিলে দিব পাৰিব। আৰু এয়া আমাৰ হোল ফেমিলি পিকচাৰ, ভিডিঅ'টি অন্তিমলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ।